মুহিয়ার ভাজে ভাজে তুমি মাথু তুমি বাবা তোমার মুখ মাছলি মই তোকে মাতি আছিলো বাপা মা কিয় মাছা কিয় মাতছা মানে কালিৰ কেছটো বাপা কি কৰা এতিয়া খানাটো দেখো আহিলে বাপা এতিয়া মানুহ গটা দেখো মাতবা লাগছিল মানুহ কটা কাক কাক মাতবা লাগিব মা এতিয়া মানুহ গটা কাক মাতবা লাগব জানানা কাক কাক এতিয়াতো আমি দুইটা মানুহ বাপা বাপেটো নাই নিৰুদ্ধে হৈ আছে ঠিকে আছে এতিয়া মানুহ গটা এটা কাম কৰিব লাগিব আমি পাক বন্ধ দিবা নৰো আমি এটা এটাই মাতবা দিওঁ দে সেইটোৱে হ'ব দে কিবা আপত্তি আছে বাপা আপত্তি মানে নাই মোৰ একো এটা কাম কৰ এতিয়া কাক কাক মাতবা লাগিব জানানা কাক কাক অভ মামে হার মাছজি দেং বুলছিল আচ্ছা আচ্ছা অভ মামে হার বাপুটোক মাতবি আচ্ছা সঞ্জীৱক মাতবি আচ্ছা আৰু কাক মাতবি জানানা কাক ৰমেশ বাইহনক মাতবি আচ্ছা আৰু সনেইলাক মাতবি আচ্ছা ভলাকো মাতে আহিবি আচ্ছা আৰু কানো আছিল বাপা তাহাৰ যি বাপুটো আছিলে বাপাহাৰে আহিছিল যি ভম্বল ভম্বল ভম্বলক মাতবি আক নিংনিক মাতবি আচ্ছা বানকাটাকো মাতে আহিবি আচ্ছা ফেঁচাকো মাতে আহিবি হ'ব দে আৰু বাপাহাৰে আমি দুটা মানুহ কি কৰোঁ না কি মা এটা কথা পাহৰি গেলি নহয় কিনো বাপা আমাৰ শইকীয়া ছাৰৰ মাতবা লাগিব বৰ ভাল কথা থানাৰ অফিচাৰ আৰু মই বৰা ছাৰকো মাতবা লাগিব আৰু মই মোৰো বন্ধু কেইজনমান আছে তাহাকো মাতবা লাগিব ক'ত আছিল তাহো বাবা তেনেকৈ চন্না মাহাৰ আমাৰ এই কাঠলমুৰিৰ বাগমাৰাৰ মাতে আহিবি বাপা মাতে আহিবি আৰু মোৰো পাৰ্টিৰ মানুহ আছে কাহে কাহে আছিলনো পাৰ্টিৰ মানুহ আছে বহুত মোটামুটি 8জনমান ল'ৰা আছে তাহাকো মাতবা লাগিব হ'ব দে তাহাকো মাতে আহিবি যা বাপা তাড়াতাড়ি মানুহ গটা মাতে থৈয়া আম চাম ঠিকে থাকবা ভালকে মই এটা কথা আৰু কবা ভুলিয়ে গৈছিলো কিনো মা আজি ইমান দিনে ধৰি মই কয়ে নাছিলো কি জানা নাই বাপা তইতো একো বস্তু দেখা নাছিলি দেখা নাইতো মই দেখং ৰ যোৰা হনা মোক বাপে দিছিল হয় নেকি কিন্তু বাপা মই বিক্ৰী কৰা নাছিলো মই ভাবছো কি মইতো আৰু বুঢ়া হৈছো বাপা যেতিয়া মোৰ বাপাই বিয়া কৰিব সেই আপিটোক মই এই সনা যোৰা বাপা মই পিন্ধং বুলি ভাবছিলো এই যোৰা সনা বাবা মই আৰু তোক সপি দিলো এই যোৰা সনা যোৰা বাপা আপিটোক পিন্ধাবি দে বাপাও এই যোৰা সনা বাপা আপিটোক পিন্ধাবি দে বাপাও তুমিতো দুখ কৰিব নালাগে নহয় মা তই দুখ কিয় কৈছা মই পিন্ধামতো পিন্ধিব ধুনীয়াকৈ মা মই এতিয়া মানুহ মাতবা যাম এই যোৰখনে যিহেতু তই থৈ দিছা তই ইয়াতে পিন্ধাবি এতিয়া থৈ দি হা মই এতিয়া মানুহ মাতে দেৰি নকৰিলে হ'ল ছাৰ এটা কথা কওঁ